ৰাজ্যত বৰ্তমান সময়ত নিৰ্বাচনী বতৰ ৰাজ্য কি বা সমগ্ৰ দেশত এতিয়া নিৰ্বাচনী গৰম বঁটা বলিছে আৰু তাৰ সমান্তৰালভাৱে ক'ব লাগিব ৰাজ্যৰ প্ৰতিটো চুকে কোনে এতিয়া শাসকীয় পক্ষৰ বা ভাৰতীয় জনতা পাৰ্টীৰ মন্ত্ৰী এম এল এ প্ৰতিগৰাকী লোকে নেতা বিধায়ক প্ৰতিগৰাকী লোকে এই মুহূৰ্তত জঁপিয়াই পৰিছে নিৰ্বাচনী প্ৰচাৰত ইতিমধ্যে প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচনী ভোটগ্ৰহণ সেই ভোটগ্ৰহণ সমাপ্ত হৈছে আৰু তাৰ পিছতেই প্ৰতিগৰাকী লোকৰ দৃষ্টি নিবদ্ধ হৈছে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী ভোটগ্ৰহণৰ বাবে আৰু এই মুহূৰ্তত যিহেতু আমি টিহুত সমষ্টিত উপস্থিত আছো টিহু বিধানসভা সমষ্টিত টিহু বিধানসভা সমষ্টিৰ আৰু পূৰ্বৰ বৰমা বিধানসভা সমষ্টিৰ যিগৰাকী বিধায়ক সহজ সৰল ব্যক্তিত্বৰ অধিকাৰী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মোৰ সৈতে আছে তেওঁৰ সৈতে অলপমান কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে নিউজ অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আপোনাক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো নিশ্চয় খুবেই ভাল নিৰ্বাচনী তাতে গৰম বতাহ বলিছে আৰু সমান্তৰালভাৱে প্ৰাকৃতিকভাৱেও গৰম হয় সেইটো হয় কাৰণ আমি এতিয়ালৈকে মই কেইবাখনো মিটিং কৰিলোঁ আজি আমাৰ টিহু সমষ্টিৰ তো আটাইবিলাক আটাইকেইখন মিটিঙতে ৰাইজৰ বিপুল সঁহাৰি দেখা গৈছে আৰু স্বতঃস্ফুতভাৱে ৰাইজ ওলাই আহিছে আৰু ৰাইজে ওলাই আহি ৰাইজে আশীৰ্বাদো দিছে আৰু ৰাইজে ফণীভূষণ চৌধুৰীৰ সপক্ষে ভোটদান কৰিব সেই কথাটো ৰাইজে আশ্বস্ত কৰিছে আৰু ৰাইজৰ যিটো উৎসাহ দেখা গৈছে এই উৎসাহটোত আমি এটা কথা গম পাইছোঁ যে গম পাইছোঁ নহয় নিশ্চিত হৈছে যে ফণীভূষণ চৌধুৰী ডাঙৰীয়া মানে বৰপেটা লোকসভা সমষ্টিত ৰাইজে এইবাৰ বিপুল ভোটত তেখেতক জয়যুক্ত কৰিব আৰু ৰাইজে সেইটো মন বান্ধিছে আৰু মই যিকেইখন মিটিং এতিয়ালৈকে কৰি আহিছোঁ কৰি আহিলোঁ গতিকে মিটিংবিলাকত যথেষ্টখিনি ৰাইজৰ উৎসাহ দেখা গৈছে আৰু সঁহাৰি পোৱা গৈছে বিভিন্নজনে ক'ব বিচাৰে যে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী একেবাৰে সহজ সৰল মানুহ কথাটো হয়নে নহয় বাৰু আমি সাধাৰণভাৱে থাকোঁ আৰু আমি আৰু সাধাৰণভাৱে থাকোৱেই আৰু সেইকাৰণে আৰু সৰলসহজ বুলি ৰাইজে কয় আৰু সৰলসহজভাৱে থাকি ভালো লাগে কাৰণ কিয় এতিয়া মই মন্ত্ৰীৰ এটা যদি ভেম দেখুৱাই থাকোঁ সেইটো ঠিক কথা নহয় এতিয়া এইবিলাক এই এই যিখিনি ৰাইজ ইয়াতে দেখিছোঁ আটাইবিলাক ৰাইজে খেতিয়ক ৰাইজে তো এই খেতিয়ক ৰাইজৰ মাজত আমি যদি সাধাৰণভাৱে তেখেতসকলৰ লগত মিলিজুলি তেখেতসকলৰ লগত কথা বতৰা বাৰ্তালাপ কৰোঁ তেওঁলোকেও মনত ভাল পায় তেওঁলোকে ভাবে যে মন্ত্ৰী আমাক গুৰুত্ব দিছে বা মন্ত্ৰী আমাক ভালকৈ কথা পাতিছে সন্মান কৰি কথা পাতিছে গতিকে তেনেকৈ থাকিলে ভাল লাগে আৰু তেনেকৈ আছোঁৱেই ঊনৈছশ পঁচাশী চনৰ পৰা আজিলৈকে আমি বিভিন্ন প্ৰান্তত ঘূৰিছোঁ নলবাৰী সমষ্টি বা বৰপেটা লোকসভা সমষ্টিৰ বিভিন্ন চুকেখনে আমি গৈছোঁ বিভিন্ন লোকৰ সৈতে কথা পাতিছোঁ সাধাৰণ একেবাৰে শাক পাচলি বেপাৰীকেইজনকো যদি আমি সুধিও যে ইয়াত কেনে বতাহ দেখিছে বা বতাহজাক কাৰফালে বেছি দেখিছে পা পাল্লাখন কাৰ বেছি ভাৰী যেন লাগিছে যদি প্ৰশ্ন কৰোঁ তেওঁলোকে এটা কথা কয় যে বিজেপিৰ ফালেই তেওঁলোকৰ মন্তব্য দেখিবলৈ পোৱা যায় আৰু লগতে তেওঁলোকে কয় যে বিকল্প যদিও আমি বিচাৰোঁ তেনেহ'লে বিকল্প বিচাৰিলেও কিন্তু যোগ্য যি নেতা সেই যোগ্য নেতাৰ অভাৱ বুলি কৈছে গতিকে এই ক্ষেত্ৰত কি ক'ব বিচাৰোঁ চাওক আজিৰ দিনটোত ৰাইজে যোৱা দহটা বছৰ দহটাই দহ বছৰে হ'ব দিয়কচোন এতিয়া যে যোৱা দহটা বছৰত মানে দেশখনৰ যিটো কল্যাণ সমাজৰ আৰু ৰাজ্যখনতো যিটো কল্যাণ হৈছে বা ৰাজ্যখনৰ জনসাধাৰণৰ ৰাস্তা ঘাটৰ পৰা আৰম্ভ কৰি স্কুলৰ পৰা আৰম্ভ কৰি হস্পিটেলৰ পৰা আৰম্ভ কৰি আজি এইমছৰ পৰা আৰম্ভ কৰি আজি বিভিন্ন ধৰণৰ যিবিলাক উন্নয়নমূলক আজি আঁচনি হৈছে এই আঁচনিবিলাকত ৰাইজ বহুত সন্তুষ্ট হৈছে আজি মই যিবিলাক এৰিয়াৰ পৰা আহিছোঁ কিছু কিছু অঞ্চলত ৰাস্তা ঘাট অত্যন্ত বেয়া আছে কাৰণ এইটো আগতে বৰমা সমষ্টিত আছিলে গতিকে কিন্তু আমি দেখিছোঁ যে আমি ধৰক এতিয়া আমাৰ মোৰ পুৰণা সমষ্টি যিটো ধৰ্মপুৰ সমষ্টি তাত তেনেকুৱা ৰাস্তা নাই কাৰণ সেইটো আমি নিজে লাগি মেলি কৰিছোঁ গতিকে ৰাইজে উন্নয়নৰ প্ৰতি ৰাইজৰ গুৰুত্বটো বেছি আছে আৰু তাৰ উপৰিও ধৰক আজি খেতিয়কসকলৰ কাৰণে যিখিনি সুবিধা হৈছে আজি ধানৰ চা আজি মিনিমাম চাপৰ্ট প্ৰাইজ ধানত ধানত যে দিছে এই অঞ্চলৰ ৰাইজ বেছিভাগ খেতিয়ক ৰাইজ গতিকে খেতিয়ক ৰাইজৰ যিটো ব্যৱস্থা গতিকে তেওঁলোকে এইবাৰ যে আমি ছাপৰ্টিং প্ৰাইজ দিছোঁ গতিকে তাত ৰাইজ বৰ সন্তুষ্ট হৈছে এইটো ক্ষেত্ৰত কাৰণ খেতিয়কবিলাকে ইমান কষ্ট কৰে আৰু খেতিয়কসকলে কষ্ট কৰাৰ পিছত তেওঁলোকে যদি উচিত মূল্য নাপায় ধান বা তেওঁলোকৰ উৎপাদিত সামগ্ৰীৰ তেতিয়া তেওঁলোকৰ মনত অলপ বেজাৰ হয় আৰু এই অভিজ্ঞতাটো মোৰ আছে কাৰণ মই ঊনৈছশ ছিয়ানব্বৈ চনৰ পৰা দুহেজাৰ চনলৈকে অসমৰ কৃষিমন্ত্ৰী আছিলোঁ আৰু মই কৃষিমন্ত্ৰী থকা অৱস্থাতে চেলটি বিলৰ জৰিয়তে অসমত প্ৰথমবাৰৰ বাবে ধান চাৰপ্লাচ আছিল সাত লাখ মেট্ৰিক টন চাউল তেতিয়া খেতিয়কসকলে মোক কৈছিল যে আমি খেতি নকৰোঁ আৰু কাৰণ আমি মানে এশ টকা ধানৰ মন নাপাওঁ সেই নাইণ্টি চিক্সৰ কথা কৈছোঁ তো এতিয়াও আজি খেতিয়কসকলে ধান কটাৰ সময়ত তিনিশ চাৰে তিনিশ টকা পায় এতিয়া যেতিয়া চাৰে আঠশ টকা খেতিয়স ডাঙৰীয়া আচলতে অকল সাধাৰণ বা কৃষকসকল লোকেই নহয় আমি যদি যুৱ সমাজক সুধিছোঁ যুৱ চামৰ মাজত যদি আমি প্ৰশ্ন কৰোঁ কাৰ পাল্লাখন ভাৰী বুলি যদি আমি ডাইৰেক্ট প্ৰশ্ন কৰোঁ তেতিয়াও কিন্তু তেওঁলোকৰ মুখতো শাসকীয় পক্ষৰ বা বিজেপিৰ গুণগান বিজেপিৰ জয়গান শুনিবলৈ পোৱা গৈছে ইয়াৰ অৰ্থ এইটোৱেই যে এইবাৰ বৰপেটা লোকসভা সমষ্টিটো বিজেপি বিত্তজোঁটৰ যিগৰাকী প্ৰাৰ্থী আপোনাৰ সতীৰ্থ ফণীভূষণ চৌধুৰী চৌধুৰীৰ জয়লাভ নিশ্চিত ফণীভূষণ চৌধুৰীৰ জয়লাভ এতিয়ালৈকে ৰাইজৰ যিখিনি আমি সঁহাৰি পাইছোঁ ৰাইজে ফণীভূষণ চৌধুৰীক নিশ্চিতভাৱে ৰাইজে জয়যুক্ত কৰিব এইটো আমি জানো কাৰণ আজি যুৱক চামৰ কথা যিটো কৈছে আপুনি যে যুৱকসকলেও আজি বিজেপিৰ সপক্ষে বা মিত্ৰজোঁটৰ সপক্ষে কৈছে এইকাৰণে কৈছে যে তেওঁলোকে বৰ্তমানটো দেখিছে উন্নয়ন আৰু তেওঁলোকে ভৱিষ্যতটো গম পাইছে গম পাইছে যে ধৰিব পাৰিছে যে ভৱিষ্যতটোত আমাৰ কি আছে আজি মোদী ডাঙৰীয়াৰ দিনত আজি যিটো ষ্টাৰ্টআপ আহিল আজিৰ দিনটোত যিটো স্কিল মিছন আহিল বা স্কিল ডেভেলপমেণ্ট আহিল বা আজিৰ দিনটোত যিটো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ জৰিয়তে দি আজি বিভিন্ন ক্ষেত্ৰখনত আজি ইয়াং ল'ৰা ছোৱালীবিলাক আগবাঢ়ি যাবলৈ সক্ষম হ'ম গতিকে এই আটাইবিলাক কথাই আজি নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকক খুব মানে আকৃষ্ট কৰিছে গতিকে নতুন প্ৰজন্মৰ আজিৰ ল'ৰা ছোৱালীখিনি ভৱিষ্যত দেখিছে যে ভৱিষ্যৎ আছে সেইকাৰণে ফণীভূষণ এইবাৰ বৰপেটা জয় হ'ব বুলি যদি মই কওঁ মই কিন্তু ক'ব পাৰোঁ কিন্তু মই নকওঁ নকওঁ এই কাৰণে যে আমি চাৰি লাখ ভোটত জিকিম পাঁচ লাখ ভোটত জিকিম এই বুলি কোৱা ক'লে ৰাইজে বেজাৰ পায় ইয়াৰ অৰ্থটো হৈছে ইয়াৰ অৰ্থটো যদি ৰাইজে বেজাৰ পায় এইকাৰণে ৰাইজৰ কথা হ'ল কি ভোট আমি দিম কিমান লাখত জিকাম আমি জিকাম এওঁ আৰু ক'ৰ পৰা আহি অকলে নিজে কৈ দিয়ে এটা তেতিয়া আমি ক'ব পাৰোঁ নেকি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰ চিন্তাধাৰা ব্যতিক্ৰম শাসকীয় পক্ষৰ বিভিন্নজনে বিভিন্ন সময়ত সংখ্যা কৈ দিছে যে ইমান সংখ্যা এটা কথা আছে কি সংখ্যাটো আমি ক'ব নাপায় মই এটা কথা কৈছো যে ৰাইজৰ যিটো সঁহাৰি সেই সঁহাৰিয়ে ফণীভূষণ চৌধুৰীক নিশ্চিতভাৱে ৰাইজে বিপুল ভোটত ৰাইজে জয় কৰাব কিন্তু কিমান লাখত জয় কৰিব যদি মই সেইটো কওঁ খালি ৰাইজে ক'ব যে ভোট দিম আমি কিমান মাৰ্জিনত জিকাম আমি জিকাম আৰু এওঁ ওপৰতে আহি কেনেকৈ কৈ দিয়ে যে তেতিয়া মই এটা অহংকাৰী ৰূপ এটা মোৰ ওলাই পৰিব কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকী চি পি আই এম দলৰ প্ৰাৰ্থী আৰু সমান্তৰালভাৱে নিৰ্দলীয় এগৰাকী প্ৰাৰ্থীও উকমুকনি দিছে বুলি ক'ব পাৰি তেওঁলোক বিজেপিৰ বাবে তেওঁলোক ফেক্টৰ হ'ব নেকি নাই ফেক্টৰ নহয় ফেক্টৰ নহয় এইকাৰণে কাৰণ চাওক আজি আমাৰ বৰপেটা সমষ্টিত যিকেইটা আমাৰ সমষ্টি আজিৰ দিনটোত আছে সেই আটাইকেইটা সমষ্টিৰ ভিতৰত ধৰক আজি পকা বেটবাৰী সমষ্টিটো আমাৰ অলপ অলপ মানে কি অলপ আমি অলপ হয়তো অলপ তৎক্ষৰ হ'ব তাতে আমাৰ কণ্টেষ্টত আমি এটা ভাল কণ্টেষ্টত যাব তো এয়া আছিল মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বিভিন্নজনে কয় সহজ সৰল কিন্তু সহজ সৰলতা ৰাইজে দেখা পায় ৰাইজৰ চকুৰ আগত ধৰা দিয়ে শাসকীয় পক্ষই বিভিন্ন ধৰণে নিৰ্বাচনী প্ৰচাৰ চলাইছে হেলিকপ্তাৰৰ জৰিয়তেও নিৰ্বাচনী প্ৰচাৰ চলাইছে কিন্তু তাৰ প্ৰাক্ষণত যদি আমি এই মুহূৰ্তত কওঁ চন্দ্ৰমোহন পাটোৱাৰী বৃত্তিত কম সাধাৰণভাৱে তেওঁ ৰাইজৰ মাজলৈ আগবাঢ়িছে ৰাইজৰ মাজত তেওঁ সভা সমিতিসমূহ তেওঁ অনুষ্ঠিত কৰিছে আৰু এনেদৰে তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাই গৈছে আৰু এই মুহূৰ্তত চন্দ্ৰমোহন পাটোৱাৰ মতামত ল'বলৈ আমি চেষ্টা কৰিলোঁ অনাগত দিনত পৰিলক্ষিত হ'ব অনাগত দিনত দেখিবলৈ পোৱা যাব বা লক্ষণীয় হ'ব যে কোনে আচলতে বৰপেটা লোকসভা সমষ্টিত বিজয়ী হাঁহি মাৰিব কিন্তু প্ৰতিগৰাকী লোকে বিভিন্নজন লোকে এই মুহূৰ্তত যদি ক'ব বিচাৰে তেনেহ'লে সেই নামটোৱেই হৈছে ভনীভূষণ চৌধুৰীৰ নাম গতিকে সেই সমগ্ৰ যি দিশ সেই দিশটো কিন্তু অনাগত দিনত লক্ষণীয় হ'ব